মৰ্ণিং গাইজ, তো আজি হৈছে 31 ডিচেম্বৰ। আজিৰ পৰা বছৰটো শেষ, নতুন বছৰ আৰম্ভণি, পুৰণা বছৰ শেষ। তো মোবাইলৰ ৰিল স্ক্ৰল কৰোঁতে কৰোঁতে কেনেকৈ বছৰটো স্ক্ৰল হৈ গৈ গমেই নাপালোঁ আৰু, বুজিছে নাই। তো আজি চবেই খানা চানা যায়, পিকনিক চিকনিক যায় ধুনীয়াকৈ। তো আমি যাব নোৱাৰিলোঁ আৰু, আমাৰ পইচা পাতি নাই, নাযাওঁ আৰু। পইচা পাতিৰ লগত মানে মেইন আমাৰ লগৰকেইটাই আমাক ধোকা দি দিলে, সিহঁতে আজি ভালুকপুং গুচি গ'ল। কেতিয়াবা চোৰ কেইটামান আছে, তাৰ অৰিজিত ধন, কিন্তু সুমনৰ পৰা আশা কৰা নাছিলোঁ সি ধোকা দিব বুলি, সিও গুচি গ'ল। ঠিক আছে বাৰু, বেমানি কৰিলে আমাৰ লগত, ঠিক আছে বাৰু। সেই ঘণ্টা মেখেলা চাদৰ বেছি বাঢ়িছে পগলা নিচিনা, তাৰপিছত বেয়া লাগিছে বাৰু ফটো চাই পেলাই। ঠিক আছে বাৰু, একো নাই। তো ভাবিছোঁ আজি লাষ্ট দিন যে চব ভিডিঅ' কৰিম, আজি একে এ টু জেড ভিডিঅ' কৰিম। আজি লাষ্ট বছৰ কাৰণে চব ভিডিঅ' কৰি থৈ দিওঁ আৰু, কি হ'ব নাজানো। তো আজি লাষ্ট বছৰ কাৰণে চব ভিডিঅ' কৰি থৈ দিম। চবেই খানা খাব গ'ল, তো আমি বজাৰত, এতিয়া আমি বজাৰত যাই পেলাই আমি আমাৰ আজি আজি কি হয় দেখাম বাৰু আপোনালোকক, চব কি হয় কি নহয়। তো বহুত শিকিলোঁ বাৰু এইটো বছৰত, কৈ আছোঁ লাহে লাহে পাছতকৈ। তো বোলক অলপ বজাৰলৈ যাওঁ, এতিয়া বজাৰতে যাব লাগিব। আমাৰ খানা চানা নাই, সঞ্জয় দাহঁতো চাওক আজি গুচি গ'ল। সঞ্জয় দা গ'ল ন, আপুনি ফোন চোন কৰা নাই মানুহটো, বেয়া বস্তু। সঞ্জয় দা এই থৈ গুচি গ'ল আমাক, মানুহটো বেলেগ বস্তু দেই সঞ্জয় দা, বেয়া লাগিছে। আপুনি এই থৈ গুচি গ'ল আমাক, খানা নিনিলে আপুনি, হা বেমানি কৰিলে ন মোৰ লগত। সঞ্জয় দাহঁতো গুচি গ'ল খানাত, এতিয়া আমি যাব লাগিছিলে খানাত, আমাৰ খানা নাই, আমি ঘৰতে আজি, আজি বেলেগ আমাৰ প্লেন আছে। ৰাতি বেয়া আজি হিট হ'ব আৰু, ৰাতি আৰু দেখাম আপোনালোকক বাৰু। বুলিলোঁ আমি এতিয়া যাবলৈ ৰেডি হৈ গৈছোঁ আমি, ব'লক বৰচলা পাহিম গৈ পাক, বৰচলাৰ পৰা আমি বেলেগ জেগা এটাত যাম, জেগাটো দেখাই আছোঁ বাৰু আপোনালোকক। ব'লক আজি বঢ়িয়া কাম এটা কৰিম, ব'লক কি বোলে আজি এনজয় কৰিব লাগে, এতিয়া কাম কৰি ফুৰি যা, যোৱা যোৱা খোৱাগৈ। তেওঁ ধোকা নিদিলে মোক, বাকী চবেই ধোকা দিলে, এটলিষ্ট অৰিজিত চব পিকনিক গুচি গ'ল, অৰিজিত সুমন ধন চব গুচি গ'ল আমাক, আৰু তেতিয়া সেয়া আদিত্য মোক ধোকা দি দিলে চোৰৰ বাচ্ছাকেইটাই মোক ধোকা দিলে, মই ভালে মোক গৈ আছোঁ ফুৰিবৰ কাৰণে। অ' আচ্ছা, নতুন বছৰ শুভেচ্ছা পাইছে দিয়া, নতুন বছৰ আহি আছে, চব পিকনিক গৈ গ'ল। এতিয়া জীৱন দা মই প্লেন কৰি আছোঁ আজি কি খাম কি নাখাওঁ, এতিয়া এতিয়া আমি ভাল বস্তু এটা খাম পাছতকৈ অলপ দেৰিকৈ। চব পিকনিক গুচি গ'ল, সঞ্জয় দাও ধোকা দিলে, সঞ্জয় দাও পিকনিক গুচি গ'ল নকৰাকৈ। যুৱকৰ মৃত্যুদেহ বনভোজ খাবলৈ গৈ জীয়া বৰলি সন্ধান হোৱা যুৱকৰ বনভোজ খাই মহাম গৈ পেলাই মৰিলে মানে। পইচা বহুত আছে, তেল কম আছে, আমি এতিয়া বৰফুণ্ডলৈ গৈ আছোঁ। ব'লক হিট আৰু মানুহ বেৰি যাওক, আজি এতিয়া খানা আছে না, চবেই গাহৰি চাহৰি লৈ আছে, আমাৰ জিলা নিব আহিছে, গাহৰি নিব আহিছে পূৰা, এইফালে পূৰা ভিৰ আজি গাহৰি কাৰণে, ডিউটি লাগি গৈছে আজি, বঢ়িয়াকৈ যোৱা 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 যোৱা। বহুত দৰ দেই, কথা নাপাবি কিন্তু আকৌ এইফালে দেখা, এইফালে দেখা বুলি নামাবি, উলিয়াই নামাবি, তই মাইন দিবি, মাৰিলে আকৌ পৰি যাব, এইফালে লৈ আহ, কি মাছ দেখা দে, তো এইটো বছৰত শিকিব লগাখিনিতো শিকিলেও বহুত, যে কোনো মানুহ সদায় আপোনাৰ লগত নাথাকিব, আপুনি লাষ্টত অকলে, আপুনি আপোনাৰ লগত আপুনি অকলেই থাকিব লাগিব লাষ্টত, বুজিছে নাই। তো কাৰো ওপৰত তো চকুমুদি বিশ্বাস নকৰিব, আৰু যাৰ ওপৰত চকুমুদি বিশ্বাস কৰিব সিহঁতে সময়ত দি থৈ যাব, বেয়াকৈ বাহাল দি থৈ যাব। তো ইমান বিশ্বাসটো মানে বহুত দামী বস্তু, এই সৰু সুৰা মানুহৰ পৰা এক্সপেক্ট কৰিব নোৱাৰি, বহুত ডাঙৰ বস্তু না, সৰু সুৰা মানুহৰ পৰা এক্সপেক্ট কৰিব নোৱাৰি এইবিলাক। মানে মানুহ একেই থাকে, সময়তহে ৰংবিলাক দেখাই দিয়ে সিহঁতৰ, আচলি ৰং বুলি কয় যে, সেই আচলি ৰংবিলাক সময়ত দেখাই দিয়া মানুহে আৰু, বহুত শিকিলোঁ বাৰু এবাৰ, আৰু বিশ্বাসটো এইটো নকৰি কাৰো ওপৰত মই, টোটেলি অফ বিশ্বাস। তো যে মানুহ কিছুমান আহিব আপোনাৰ লাইফত আনএক্সপেক্টেড কৰি বুলি কয় যে, তো সেয়া টেম্পৰেৰী বুলিহে কয় এইবিলাক, পাৰ্মানেণ্ট নহয়, চব গুচি যাব সময়ত, নিজৰ স্বাৰ্থৰ কাৰণে, স্বাৰ্থপৰ চব আজিকালি স্বাৰ্থপৰ যে, চব নিজৰ স্বাৰ্থৰ কাৰণে আহিব, আপোনাৰ কামত লগাব, তাৰপিছত সময়ত গুচি যাব আৰু, যেতিয়া এটেচ হৈ যাব কাৰোবাৰ লগত, তাৰপিছত ঘপকৈ গুচি যাব, অঁ আপুনি ঠকমক খাই দিব, কি হ'ল কি হ'ল, ক'ত গ'ল মানুহ, এটা সময়ত আপোনাৰ পূৰা একদম মানে নিজৰ নিচিনা ফিল কৰাব আপুনি কাৰোবাৰ, তাৰপিছত এটা সময়ত আপ কোন কাহাঁ লাগে আপ ফোন এনেকুৱা টাইপৰ হৈ যাব, বুজিছে নাই, মিমটো দিছে নাই, তো ইমান বিশ্বাস নকৰিব কাৰো ওপৰত ইমান সহজত। সময়ত বহুত কথা শিকা যায়, এতিয়া অলৰেডি মই বহুত কথা শিকিছোঁ বাৰু এইবিলাক,
বনৰ এটো কথা বেয়া জানে ভাল বছৰ বেষ্ট অফ বেষ্ট ইয়াৰ বুলি কমৰ মোৰ কাৰণে বহুত কথা শিকিলোঁ যে কাৰণ বহুত কথা শিকিলোঁ বছৰ তো তাৰ বাবে মোৰ কাৰণে এটো বেষ্ট ইয়াৰ কুলাটো দেখছ মাছ আহিছে ও হেয়া আৰু মানুহৰ লগত ইমান ভাল হ'ব নালাগে আৰু বেয়াও হ'ব নালাগে আৰু ভালো বিচাৰিব নালাগে আৰু বেয়াও বিচাৰিব নালাগে আপুনি নিজে নিজৰ কাম কৰি গৈ থাকক মানুহে হাজাৰ মানুহ আহিব হাজাৰটা কথা ক'ব সেইটো কথা শুনি লাভ নাই নিজৰ মতে চব কাম কৰি যাব বেছিকৈ ইম্পৰ্টেঞ্চ নিদিব লাইফত ইম্পৰ্টেঞ্চ দিয়াবিলাকে ইম্পৰ্টেঞ্চৰ মূল্য বুজি নাপায় যে সময়ত গুচি যায় শুনাই বাৰু এনেকুৱাই লাইফ আৰু যিমান চোৱা এইফালে চোৱা ধৰিলে না চাওঁ বা পাইছো কি এইটো কি নাই মাছ ধৰিলে আজি এইসোপা চাওক একসোপা আছে 31 ডিচেম্বৰ আজি এনেকেই আৰু ৰাতিকে মেইন খানাটো ৰাতিকে হ'ব আৰু মাছ চাছ ধৰা আছে লোকেল মাছ যে ৰাতিকে পূৰা খাম মাংস চাংস আনিলোঁ গাহৰি চাহৰি গাহৰি লোকেল ব্ৰইলাৰ খাহী এই তিনিটা আছে খানা নাখাওঁ বেছিকৈ খালে প্ৰেচাৰ হৈ যাব আৰু প্ৰেচাৰ হৈ মানুহ মৰি আছে যে তো এতিয়া পূৰা মাছ ধৰি আছে জীৱনলৈ তো অলপ দেৰিকৈ পূৰা মাছ লৈ পূৰা দি দিম আৰু আহিব আপোনালোকক আৰম্ভ হ'ব এতিয়া গুড ইভিনিং গাইজ তো আমাৰ এটা খানা আৰম্ভ হ'ব এতিয়া আমি চব মাংস চাংস ল'লোঁ তো এই ব্ৰেডটো মাংসৰ লগত খাবলৈ লাহে লাহে ঠিক কৰিবলৈ খাবলৈ লৈ আছোঁ এতিয়া জীৱনটা দোকানকেইটা বন্ধ কৰা তাৰপিছত আমি যামগৈ আৰু খানা খাবলৈ আজি একদম হেভি খানা আছে মানে একদম বঢ়িয়া খানা আৰু তো নতুন বছৰ আৰু বিদায় ভালকৈ দিব লাগিব আৰু নতুন বছৰটো যিহেতু ধুনীয়া গ'ল বছৰটো ধুনীয়াকৈ বিদায় দিব লাগিব আৰু আজি খানা এতিয়া ৰেডি ইয়াতে বাহিৰতে মেইন কাৰিকৰ আমাৰ জীৱনটা জীৱনে বনাইছে জীৱনে বেয়া টেষ্টি বনাই বেলেগ টেষ্টি বনাইছে এয়া বনাইছে অঁ আমি চাৰিটা বাবুদা জীৱন দা এইফালে মই এইফালে জ্যোতিদা আছে আজি আমি ইয়াতে খানা আমাৰ ৰাতি 31 বুলি কয় নেকি ন 34 অঁ 34 আমি ইয়াতে খাম নতুন বছৰ আজি আমি বিদায় দিম ইয়াৰ মাংস আহিছে আৰু এইফালে মাংস আছে এইফালে মাংস ধৰি দিম দেখা দিয়ক দেখা দিয়ক এইটো কি বুলি কয় জীৱনৰ ৰঙা ৰঙা এইটো কি বুলি কয় লোকে দি কালাৰ জীৱন কি ধুনীয়া পাপৰ পুৰিছে বাকী টেষ্টি হ'ব নাই নাই এখন বঢ়িয়া পাপৰ বনাইছে আৰু এইটো বেষ্ট মাংস বঢ়িয়া মাংস কৈছে এতিয়া আমি পুৰা 10:30 ভাত খাই আছো 10:30 বাজি গ'ল 10:30 বাজি গ'ল 10:30 জীৱনে ভাত বাঢ়ি দিলে এতিয়া আমি ভাত খাব ৰেডি হেপী নিউ আমি এতিয়া ভাত খাব ৰেডি হৈ গ'লো খাই বৈ ধুনীয়াকৈ ঘৰত আহি গ'লোঁ আপোনাৰ হেপী নিউ ইয়াৰ আপোনাৰ সকলোৰে হেপী নিউ ইয়াৰ গুড নাইট